কুনাল নন্দী। কোন স্কুলত পড়েছিলা? গুলুবাড়ি হায়ার সেকেন্ডারি স্কুল। মেট্রিক দিলা? কি মার্ক পাইছিল? 512। পার্সেন্টেজ? 85.3। তোমার দাদা কি করে? দাদা কি করে? কাঠ মিস্ত্রি। কাঠ মিস্ত্রি। তুমি ভালিজার কইছে, কি মান হয় পড়েছিলা তুমি? রাতি 11:30-12 লাগে পড়েছিল। কি ঘন্টা? 5 ঘন্টা আসিল, কোনবা দিন 5.5 ঘন্টা এনে আসিল। এখন তো এম কি উদ্দেশ্য? কি হওয়ার ইচ্ছা আছে? কি হওয়ার ইচ্ছা? ইঞ্জিনিয়ার। ইঞ্জিনিয়ার পাইছে। সাপোর্ট কার পাইছিলা? সমর্থন কার কার সহায় পাই? ইমান কোনে সহায় করেছিল তোমার? প্রথমতে তো শিক্ষক শিক্ষয়িত্রী, তারপিছত টিউশন মাস্টার, তারপিছতে মা দেউতা সহায়তা পাইছিল। আজি তোমার এই সফলতাক কি কবা? তুমি যে আজি ইমান সফল অর্জন করেছা, ইয়ার আরত কোন? শিক্ষক শিক্ষয়িত্রী, মা দেউতা আছে। দেউতায়ে কাঠ মিস্ত্রি করে, পড়া শুনা কষ্ট পাইছিলা নাকি? অভাব পোৱা নাই। অভাব হব দিয়া নাই। পুরন্দ কুমার বিশ্বাস। তোর দেউতার নাম? তোর নাম অভিরণ বিশ্বাস। কোন স্কুলত পড়ি? মই উলুবাড়ি হায়ার সেকেন্ডারিত পড়িছো। মার্ক কিমান? পার্সেন্টেজ? মোর পার্সেন্টেজ আহিছে 84%, 84.66%। দেউতায়ে কি কাম করে? দেউতায়ে খেতিয়ক, খেতি কাম। তুমি ইমান সফল হব পাৰিছা, ভাল ৰিজাল্ট কৰিছা, দুখীয়া ঘৰৰ হৈও, গতিকে এই কৃতিত্ব আৰু কাক ধন্যবাদ দিবা, কাৰ পৰা সহায় পাইছা ইমান? মই মোৰ সফলতাৰ আঁৰত মোৰ ফুলবাৰী হায়াৰ ছেকেণ্ডাৰী শিক্ষক শিক্ষয়িত্ৰী, ইয়াৰ লগতে মই জ্ঞানপাণ্ডা এপৰ পৰাও যথেষ্ট সহায় লাভ কৰিছোঁ, আৰু মোৰ লগতে টিউচন শিক্ষক শিক্ষয়িত্ৰী ইয়াৰ আঁৰত আছে। পিতৃ ভাতৃ তোমাক যেতিয়া ইমান কষ্টৰে শিক্ষক খেতি খেতি কৰি হেৰি কৰিছে, কষ্ট পাইছে নাকি? অভাৱ কি পাইছে? নহয় নহয়, ইমান অভাৱ মোক পাবলৈ দিয়া নাই, মোক ভালকৈ পঢ়ুৱাইছে। কিমান ঘণ্টাকৈ পঢ়িছে? মই ৰাতি 9টালৈকে পঢ়িছোঁ, মই অলপ দিনতে অলপ বেছি ষ্টাডি কৰিছোঁ। ভৱিষ্যত কি হ'ম বুলি ভাবিছা? মই ভৱিষ্যতত এজন সুনাগৰিক হৈ মই যেন এজন ভাল ইঞ্জিনিয়াৰ হ'ব পাৰোঁ, সেইটোৱে মোৰ আশা। আপোনাৰ ল'ৰাই সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ভাল ফলাফল দেখিবলৈ সক্ষম হৈছে, কি ক'ব? ভাল লাগিছে মোৰ গৌৰৱ অনুভৱ হৈছে, বা স্কুলখনৰ নাম হ'ল, গাঁৱৰ নাম হ'ল, মই সেইটোৱে ভাল লাগিছে মোৰ। কি কাম কৰে আপুনি? মই তো কাৰ্পেণ্টাৰ কাম কৰোঁ। সন্তান পঢ়োৱাৰ ক্ষেত্ৰত মই অভাৱ হ'ব দিয়া নাই, মোৰ যিমান অভাৱ হ'লেও মই তাক অভাৱ হ'ব দিয়া নাই, যেতিয়া যি লাগে মই দিছোঁ, যথেষ্ট সময়ো দিছে। তাৰ মাৰ মাকো ক'ব লাগিব, তেওঁৰ মায়ে তেওঁৰ লগত 12টা পৰ্যন্ত সি ওজা কৰে, পঢ়ুৱাইছোঁ, লাইন নাথাকে, মোবাইলে দি হ'লেও পঢ়িছোঁ মোৰ। আপোনাৰ ল'ৰাই ভাল ৰিজাল্ট ফলাফল কৰাৰ পিছত ইয়াতে ইঞ্জিনিয়াৰৰ সপোন ৰচি আছে, মানে সপোন দেখিছে? ময়ো ভাবিছোঁ তেওঁ যিটো সি বিচাৰিছে, যিহেতু মই চেষ্টা কৰি যাম, যিমান দূৰ পাৰোঁ মই চেষ্টা কৰি যাম। মোৰ লাগে একো নাথাকে, সিও মোৰ ইঞ্চুৰেঞ্চ, এইটোৱে মোৰ ইঞ্চুৰেঞ্চ, মোৰ ল'ৰাটো ইঞ্চুৰেঞ্চ, গতিকে তেওঁৰ নামত যি কৰিব লাগে মই কৰিম। প্ৰথমতে আমি তেখেতলৈ শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। আমাৰ দুজন ছাত্ৰ, এজন কুণাল নন্দী আৰু পুৰানন্দ বিশ্বাস নামৰ দুজন ল'ৰা ভাল ৰিজাল্ট কৰিছে, 84-85 পাইছে। আৰু আৰু এইটো সুখবৰ যে যোৱাবাৰো আমাৰ চিৰাং ডিষ্ট্ৰিক্টত প্ৰথম স্থানত আছিল, এইবাৰো প্ৰথম স্থান পাইছে, ইয়াৰ কাৰণে এটা ভাল এটা চিৰাং ডিষ্ট্ৰিক্ট হিচাপে এটা সুনাম কঢ়িয়াই আনিছে। তো আগলৈ আমাৰ এই দুজন ছাত্ৰৰ পৰা যাতে পৰৱৰ্তী অহা ছাত্ৰ ছাত্ৰীসকল যাতে তেখেতে উৎসাহ পায় পৰৱৰ্তী দিনত এটা ভাল ৰিজাল্ট কৰাৰ কাৰণে, আকৌ এবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। মই ধন্যবাদ জনাম যিসকল মা দেউতাই